বলো 148 আছো আজে আজে আইছো নিউ টাকলু টাকলু ব্লক আইছো আজি লঙ্কা গৈ আছে টাকলু ব্লক আৰু টুপি পিনছো কোলা ব্লক কোলা টুপি কোলা টাকলু ব্লক আৰু মোৰ লগৰিয়া আছে আৰু মোৰ গাইড ইয়া আৰু মই লাইজ জলাম আপোনালোকক দেখুৱাই আছো ফ্ৰী ফায়াৰ লাভাৰ This is my free fell lover. This is my free fell lover. Tapos bro, Hazan Swar Gaming. This is my auto. So when I go, it's like my longka. Today train station. Lower side. Finally, longka. I follow train station. Arwa. This is সোমাই চালো এনেকুৱা চাইডত দোকান আৰু ইফালে মাল ট্ৰেইন খালী কৰি আছে আৰু আমাৰ ট্ৰেইন আহিব 11 বজাত গৈ আছে নাগালেণ্ড তো আমি যে লঙ্কা ট্ৰেইন ষ্টেচন এই ক'ত যাব পাছ কৰি আছে মোৰ দাদা